মোৰ ইউটিউব চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি মই লৈ আহিছোঁ নিপুণ গোস্বামী। আজি আমাৰ মাজৰ পৰা তেওঁ সকলোৰে মাজৰ পৰা গুচি গ'ল আৰু তেওঁক শ্ৰদ্ধাঞ্জলি দি আহি মাত্ৰ গা মাথা ধুলোঁ। আৰু বেয়া লাগিছে, দুখ লাগিছে, কাৰণ তেওঁ বহুত ডাঙৰ এজন শিল্পী কলাকাৰ বুলি ক'ব লাগিব। তেওঁৰ যিবোৰ আমি আজিলৈকে চাইছোঁ অভিনয়বোৰ ইমানেই ভাল লগা আৰু আকৰ্ষণীয় আছিলে। তেওঁজন ৰিয়েলিটি কৰে তেনেকুৱা লাগিছিলে। আৰু তেওঁক শ্ৰদ্ধাঞ্জলি দি সুখীও হৈছোঁ, তেওঁক আজি চুব পাৰিছোঁ, শ্ৰদ্ধাঞ্জলি দিব পাৰিছোঁ। আৰু তেওঁৰ আত্মা যেন চিৰমুক্তি পায়, শান্তি পায় তাৰে কামনা কৰিছোঁ। আৰু তেওঁৰেই জ্যোতিচিত্ৰখনত তেওঁক ৰখা হৈছে, আজি ৰাতিটো ৰাখিব আহিব পাৰিব। কোনোবাই শ্ৰদ্ধাঞ্জলি দিব বিচাৰিলে, তেওঁক চাব বিচাৰিলে শেষবাৰৰ কাৰণে আহিব পাৰিব। আৰু তেওঁৰে কেইটামান আমাৰ মোৰ ভিডিঅ' ক্লিপ দি দিছোঁ, আৰু সকলোৱে ভিডিঅ'টো চাওক, তেওঁক অনুসৰণ কৰক। তেওঁৰ দৃশ্যবিলাক আজি মনত পৰিব, যোনে যোনে তেওঁৰ ফিল্ম চাইছিলে, তেওঁক লগ পাইছিলে। তো বলকচোন মোৰ ভিডিঅ'লৈ, আৰু সকলোৱে চাব। আৰু তেওঁক মই মোৰ ফালৰ পৰা কোটি কোটি সহস্ৰ প্ৰণাম জনাইছোঁ।
নিজকে। তো আজিলৈ মই ফিটিমেণ্ট সামৰিলোঁ, আহি পাৰিলোঁ। বাই বাই।